নমস্কাৰ সকলোকে আজি আপোনালোকলৈ এটা নতুন টিউটোৰিয়েল লৈ আনিছো মই আসলতে কিছুমান কাৰণত ব্যক্তিগত কাম কিছুমানৰ কাৰণে টিউটোৰিয়েল মই দিব পৰা নাছিলো আজি কেইদিনমান আজি আকৌ আপোনালোকৰ ওচৰলৈ এটা নতুন টিউটোৰিয়েল লৈ আনিছো আজি টিউটোৰিয়েলটো হ'ল বহুতে ভোকেল ৰিমুভ কৰি কাৰাওকে ট্ৰেক বনাই বিভিন্ন উপায়েৰে ভোকেল ৰিমুভ কৰিব পাৰি তাৰে মই আজি এটা দেখুৱাম অনলাইনতো কৰিব পাৰি আজিকালি ভোকেল ৰিমুভ বেছি টাইমও নালাগে তেওঁলোকে নিজে প্ৰসেস কৰি পেলাই হেতু ভোকেল ৰিমুভ কৰি দিয়ে আৰু সঁচা কথা ক'ব গ'লে ভোকেল ৰিমুভ কমপ্লিট কেতিয়াও নহয় তাৰে সাইডৰ যোনখিনি সিগনেল সেইখিনি অলপ থাকে ৰিভাৰ্বছ কিছুমান থাকে ভোকেলৰ যিমানখিনি কৰিব পাৰি সিমানখিনিহে হয় আৰু কিছুমানৰ কমপ্লিট ৰিমুভ হৈ যায় কিন্তু কিছুমানৰ নহয় হেতু গ্যাৰান্টি দিব নোৱাৰি আসলতে মই আজি এটা উপায় আপোনালোকৰ ওচৰত দেখুৱাম যিকোনো যাৰ আছে কিউবেছে আছে এফএলএ আছে বা লজিকে আছে যিকোনো ডট এটা ট্ৰেক ল'ব যোনটো ট্ৰেকৰ আপোনালোকে ভোকেল ৰিমুভ কৰিব বিচাৰিছে এতিয়া মই এটা ট্ৰেক লৈছো ইয়াতে এই ট্ৰেকটো আসলতে মই নিজে কৰা নিজৰে হয় মিউজিক কিনি নিজৰে হয় মই বেলেগৰ ট্ৰেক দেখুৱাব পৰা নাই কাৰণ কিয় কপিৰাইট লাগি যায় তো হেতু কাৰণে মই মোৰ নিজৰ ট্ৰেক এটাকে আপোনালোকৰ ওচৰত দেখুৱাব ওলাইছো জুনৰে আসমি যে আসিলা তাতে জুনৰে আসলত মৰম আছিলে তুমি অহাৰ বাটে এতিয়া ইয়াৰে যদি মই ভোকেলটো কমাব খোজো ভোকেলটো কমাব আসলতে ৰিমুভ কৰিব খোজো আপোনালোকে এটা ৱেবছৰ বহুত পুৰণা প্লাগইনছ এটা হয় ৱেবছৰ সেন্টাৰ ষ্টেৰিঅ এইটো ৱেবছৰ প্লাগইন যাৰ আছে তাতে পাব ৱেবছৰ এইটো সেন্টাৰ হয় সেন্টাৰ ষ্টেৰিঅ এইটো ব্যৱহাৰ কৰিব আমি ভোকেল ৰিমুভ কৰিব পাৰো বা সেই ট্ৰেকটোত থকা ভোকেলখিনি বহুত কমাই দিব পাৰো আৰু আমি তাত নিজে গাব পাৰো কেনেকে মই দেখুৱাই আছো আমাৰ যেহেতু ভোকেলটো আমি যেটা ৰেকৰ্ডিং কৰো মনো হয় মনো মিন্স আমি সেন্টাৰত আমি ভোকেলটো সদায় আমাৰ সেন্টাৰত থাকে মনো হয় সেই কাৰণে আমি ইয়াত যোনটো সেন্টাৰ দেখিছে এই সেন্টাৰটো আমি একেবাৰে কমাই দিলো প্ৰথমে শুনক ভয়েসটো দি মই শুনাইছো আকৌ এবাৰ ভয়েস আছে এতিয়া মই ভয়েসটো সামান্য কমাই দিম সেন্টাৰটো একদম অফ কৰি দিছো কাৰণ সেন্টাৰত আমাৰ ভয়েস থাকে গতিকে ভয়েসটো কমি যাব গম পাইছে নে কিন্তু সাইডত তাৰ মানে অকমান থাকিবই ভয়েস সাইডখিনি থাকিব সেন্টাৰত থকা ভয়েসটো কমি যাব এতিয়া ইয়াৰ ওপৰত আপোনালোকে সেই গানটো গাব পাৰিব অলপ আহি থাকিব কিছুমান গানত হয়তো নাহিবও পাৰে কিছুমান গানত সাইডত অকন ভয়েস আহে হেতু এটা চাব মাকো সেন্টাৰটো যদি বঢ়াই দিছে কমাই দিছো ভয়েস কমি গ'ল ঠিক আছে এনেকৈ আপোনালোকে এটা কাৰাওকে ট্ৰেক বনাব পাৰে প্ৰেক্টিছৰ কাৰণে বা গাবৰ কাৰণে বনাব পাৰে আৰু বিভিন্ন ধৰণৰ বেলেগ উপায় অলপ ট্ৰেকটো অকনমান প্ৰসেসও কৰি দিব পাৰে নিজৰ মতে সাইডত ভয়েস অলপ আহি থাকিব ৰিভাৰ্বৰ লগত কিন্তু আপোনাৰ ভয়েসটো যেতিয়া ইয়াত সোমাই যাব তেতিয়া হেতু প্ৰমিনেন্ট নহয় তে হেতু কমি যাব আপোনাৰ ভয়েসটো উঠি যাব কিন্তু অকমান আহি থাকিব সকলো গানৰ ক্ষেত্ৰতে নহয় কিছুমান গানত আহি থাকে কিন্তু তথাপিও একেবাৰে কমি নাযায় ভোকেল ৰিমুভ হৈ নাযায় কাৰণ ভোকেলটো থাকিবই হৈ গ'ল যেহেতু ট্ৰেকটো ৰেকৰ্ড হৈ গ'ল গতিকে সেই এই ৱেবছ বিলাকৰ মাজত ভোকেলটো থাকিবই সম্পূৰ্ণ নোহোৱা কৰিব নোৱাৰি কিন্তু ভোকেলটো যেহেতু সেন্টাৰত আমাৰ ৰেকৰ্ডিং হয় ভয়েসটো যেহেতু সেন্টাৰত থাকে গতিকে সেই সেন্টাৰটো কমাই দিলে
ভকেলৰ যোনটো মেইন যোনটো ডেপথ যোনটো ভকেলৰ যিমানখিনি আমি অৰিজিনেলত পাওঁ তাতকৈ কমি যাব, কিন্তু ছাইডখিনিত অলপ ওলাই থাকিব। আমি এনেকৈও আমি কাৰোকে ট্ৰেক এই প্লাগিনছটো ব্যৱহাৰ কৰি আমি বনাব পাৰোঁ বা ভকেল ৰিমুভ কৰিব পাৰোঁ। ৱেভছৰ চেণ্টাৰ ষ্টেৰিঅ' এইটো ব্যৱহাৰ কৰি পেলাই আমি এটা কাৰোকে ট্ৰেক বনাব পাৰোঁ, আৰু বেলেগ ধৰণৰো কৰিব পাৰি। পিছলৈ আমি দেখাম। আজি এইটোৱে আছিলে। কেনেকুৱা পালে আপোনালোকে জনাব আৰু চাই থাকিব। ধন্যবাদ।